Hello friends, Umatara's kitchen loy moi hokoloke adroni jonaisu aji moi apalokor karone loi aisu dorikona masor recipe moi dorikona maskin ek notun poithotit banaisu gotike apnalake sompurno video tu mor saok প্রথমতে লৈছো মই ডৰিকণা মাছ এতিয়া তো বৰখনৰ দিন গটিকে বজাৰত অতি সহজতে ডৰিকণা মাছ কিনিবলৈ পোৱা যায় আৰু মই মাছখিনি ভালকৈ ধুই পেলাই ৰেডি কৰি লৈছো আগতে এতিয়া মই মাছখিনিত এসমস হালধিৰ গুৰি দিছো আৰু এসমস নিমখ দিছো আৰু এতিয়া মিহলাই লম ভালদৰে নিমখ হালধিখিনি মাছটোৰ লগত মই কাটা সামুসরে মিহলাই আছো আৰু হাতিৰ মিহলাব পাৰি মই কিন্তু হাতৰে মিহলোৱা নাই ইয়াসক মৰ মাছখিনি মিহলাই লোৱা হল মাছখিনি বনাবৰ কাৰণে এটা কেৰাহী লৈছো আৰু দিছো ইয়াতে তেল অলপ তেল লৈছো আৰু তেলখিনি মই ভালদৰে গৰম কৰি লম প্ৰথমতে মাছখিনি বনাবৰ কাৰণে পিয়াজ লৈছো কেইটামান আৰু পিয়াজখিনি মই আগতে কাটি লৈছো আৰু লৈছো নহৰু আৰু আদাৰ পেষ্ট কেৰাহীত তেল দিছিলোঁ যে তেলখিনি গৰম হৈ গ'ল এতিয়া মই কাটি থোৱা পিঁয়াজ দিছোঁ আৰু অলপ সময় মই ভাজি যাম ৰং চোৱা নোহোৱালৈকে ইয়া চাওক আমাৰ পিঁয়াজখিনি ভাজি কৰি লোৱা হৈ গ'ল ইয়াতে মই দিছোঁ নহৰু আৰু আদাৰ পেষ্ট পেষ্টটো দি পেলাই এতিয়া মই হেতাৰে লাৰি আছোঁ আৰু এনেকৈ অলপ সময় লাৰি যাম মই আমাৰ এইখিনি ভাজি কৰি লোৱা হৈ গ'ল আৰু ইয়াতে মই দিছিলোঁ জলকীয়া জলকীয়া দিওঁতে ভিডিঅ' কৰা নহ'ল আৰু এইখিনি হৈ গ'ল আৰু ইয়াৰ পিছত এতিয়া মই দিছোঁ পানী পানী অলপ বেছিকৈ দিব লাগিব কাৰণ সিজিবৰ কাৰণে এতিয়া মই হেতাৰে মিহলাই দি আছোঁ ভালকৈ পানী দিয়াৰ পিছত ঠিক এনেকৈ উতলাই ল'ব আৰু উতলাই থকা সময়তে ইয়াতে মাছখিনি দি ল'ব এয়া চাওক মই মাছখিনি দি লৈছোঁ মাছ দিয়াৰ পিছত হেতাৰে ভালকৈ আকৌ মিহলাই ল'ব ভালদৰে আকৌ মাছখিনি ভালদৰে উতলাই ল'ব এয়া চাওক আমাৰ মাছখিনি কিমান সুন্দৰকৈ উতলিছে আৰু এতিয়া মই ইয়াতে দিছোঁ জিৰা গুড়ি ইয়াত চামুচেৰে জুখিলে আধা চামুচ হ'ব আৰু বেছি মছলা নিদিওঁ অলপমানহে দিছোঁ আকৌ মই হেতাৰে লাৰি আছোঁ ইয়াৰ চাওক আমাৰ হ'বই আৰু পানীখিনি আমাৰ শুকুৱাই গৈ আছে আৰু এনেকৈ যদি আপোনালোকে বনায় তেনেহ'লে পানী অলপমান বেছিকৈ দিব লাগিব কাৰণ সিজিবৰ কাৰণে আমি মাছখিনি নাভাজোঁ তেলত সেইকাৰণে ইয়াৰ চাওক আমাৰ হ'বই আৰু বেছি টাইম নাই ইয়াৰ চাওক মোৰ পানীখিনি শুকুৱাই লৈছে আৰু মই এতিয়া মোৰ গেছৰ ফ্লেমটো অফ কৰিম ইয়াতকৈ বেছি নুশুকাওঁ অলপ অলপ পানী ৰাখিব লাগিব খাবৰ কাৰণে ইয়াৰ চাওক আমাৰ দৰিকণা মাছটো হৈ গ'ল এতিয়া মই ঠাণ্ডা হোৱাৰ পিছত বাতি এটাত আপোনালোকক উলিয়াই দেখুৱাইছোঁ ইয়াক কিমান সুন্দৰ হৈ গৈছে আমাৰ খাব বিৰাটে ভাল হৈছিল আৰু এইখিনি আমাৰ ইয়াতে নাম আছে এতিয়া নামটো কৈ দি আছোঁ এতিয়াৰ নামটো হৈছে কেঁচাপাক কাৰণ আমি নাভাজোঁ তাৰ কাৰণে কেঁচাপাক নাম আৰু মোৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে আপোনালোকে মোক নিশ্চয় জনাব আৰু যদি ভাল লাগিছে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু মোৰ আহিবলগা ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন পাবলৈ বেল আইকনটো প্ৰেছ কৰি ল'ব আৰু শেষলৈকে ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ